আমি আমাৰ গাড়ীসমূহ আমি ফিটনেছ চেণ্টাৰ থাকে জানো, আমি ফিটনেছ চেণ্টাৰত আমি গাড়ী টেষ্ট কৰিব লাগে যাতে গাড়ীখন ভাল হৈ থাকে, গাড়ীখনে যাতে এক্সিডেণ্ট নহয়। আমাৰ গাড়ীখন ভাল থাকিলে ৰোড কণ্ডিশ্যন ইম্প্ৰুভ হয়, পেচেঞ্জাৰ ছেফটি হয়। তাৰ কাৰণে উইথ এ ভিউ টু ৰিফৰ্ম দ্য ভেহিকুলাৰ ট্ৰেন্সপৰ্ট চেক্টৰ দি ষ্টেট কেবিনেট ইজ অথৰাইজ আসাম ষ্টেট ট্ৰেন্সপৰ্ট কৰ্পৰেশ্যন মানে ACT টু ছেট আপ অটোমেটেড ভেহিকুল টেষ্টিং ষ্টেচনছ। মানে ACTCক আজি আমি কেবিনেটে অটোমেটেড ভেহিকুল টেষ্টিং ষ্টেচনছ ATS বুলি কয় সেইসমূহ বনাবলৈ গভৰ্ণমেণ্টৰ মাটি আৰু ACTCৰ মাটিক ব্যৱহাৰ কৰিবলৈ আমি অনুমোদন দিছোঁ। বুজিছেনে বস্তুটো? মানে ACTCয়ে গভৰ্ণমেণ্ট মাটি আৰু ACTCৰ মাটি ইউজ কৰিব পাৰিব অটোমেটেড ভেহিকুল টেষ্টিং ষ্টেচনৰ কাৰণে। আমাৰ যিমানবিলাক ACTCৰ আমাৰ মাটি আছে, প্ৰত্যেক জিলাই জিলাই প্ৰত্যেকটো মেইন মেইন টাউনত ACTCৰ বাছ ষ্টেচন থাকে বা মাটি থাকে, সেই মাটিসমূহ টেষ্টিং চেণ্টাৰ বনাবলৈকে ব্যৱহাৰ কৰিব পাৰিব। আৰু এই টেষ্টিং চেণ্টাৰ যিমান হ'ব তেতিয়া কি হ'ব, আমাৰ গাড়ীখন যদি টেষ্ট কৰে তেতিয়া গাড়ীখন ভাল আছে নাই যদি টেষ্ট কৰি দিয়ে গাড়ী এক্সিডেণ্ট নহয়, পেচেঞ্জাৰ ছেফটি হয়, পলিউশ্যন নাইকিয়া হয়। আৰু তাৰ কাৰণে দি প্ৰপ'জ ভেহিকুল টেষ্টিং ষ্টেচনছ উইল বি ছেট আপ বাই ACTC ইন প্ৰাইভেট পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ। সেইটো যে আমাৰ নতুনকৈ ATSবিলাক হ'ব, টেষ্টিং চেণ্টাৰবিলাক হ'ব, সেইটো PPP মডেলত কৰিবৰ কাৰণে আমাৰ আজি কেবিনেটে ACTCক বা ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টক অনুমোদন দিছে। আমি আমাৰ গাড়ীসমূহ আমি ফিটনেছ চেণ্টাৰ থাকে জানো, আমি ফিটনেছ চেণ্টাৰত আমি গাড়ী টেষ্ট কৰিব লাগে যাতে গাড়ীখন ভাল হৈ থাকে, গাড়ীখনে যাতে এক্সিডেণ্ট নহয়। আমাৰ গাড়ীখন ভাল থাকিলে ৰোড কণ্ডিশ্যন ইম্প্ৰুভ হয়, পেচেঞ্জাৰ ছেফটি হয়। তাৰ কাৰণে উইথ এ ভিউ টু ৰিফৰ্ম দ্য ভেহিকুলাৰ ট্ৰেন্সপৰ্ট চেক্টৰ দি ষ্টেট কেবিনেট ইজ অথৰাইজ আসাম ষ্টেট ট্ৰেন্সপৰ্ট কৰ্পৰেশ্যন মানে ACTC টু ছেট আপ অটোমেটেড ভেহিকুল টেষ্টিং ষ্টেচনছ। মানে ACTCক আজি আমি কেবিনেটে অটোমেটেড ভেহিকুল টেষ্টিং ষ্টেচনছ ATS বুলি কয় সেইসমূহ বনাবলৈ গভৰ্ণমেণ্টৰ মাটি আৰু ACTCৰ মাটিক ব্যৱহাৰ কৰিবলৈ আমি অনুমোদন দিছোঁ। বুজিছেনে বস্তুটো? মানে ACTCয়ে গভৰ্ণমেণ্ট মাটি আৰু ACTCৰ মাটি ইউজ কৰিব পাৰিব অটোমেটেড ভেহিকুল টেষ্টিং ষ্টেচনৰ কাৰণে। আমাৰ যিমানবিলাক ACTCৰ আমাৰ মাটি আছে, প্ৰত্যেক জিলাই জিলাই প্ৰত্যেকটো মেইন মেইন টাউনত ACTCৰ বাছ ষ্টেচন থাকে বা মাটি থাকে, সেই মাটিসমূহ টেষ্টিং চেণ্টাৰ বনাবলৈকে ব্যৱহাৰ কৰিব পাৰিব। আৰু এই টেষ্টিং চেণ্টাৰ যিমান হ'ব তেতিয়া কি হ'ব, আমাৰ গাড়ীখন যদি টেষ্ট কৰে তেতিয়া গাড়ীখন ভাল আছে নাই যদি টেষ্ট কৰি দিয়ে গাড়ী এক্সিডেণ্ট নহয়, পেচেঞ্জাৰ ছেফটি হয়, পলিউশ্যন নাইকিয়া হয়। আৰু তাৰ কাৰণে দি প্ৰপ'জ ভেহিকুল টেষ্টিং ষ্টেচনছ উইল বি ছেট আপ বাই ACTC ইন প্ৰাইভেট পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ। সেইটো যে আমাৰ নতুনকৈ ATSবিলাক হ'ব, টেষ্টিং চেণ্টাৰবিলাক হ'ব, সেইটো PPP মডেলত কৰিবৰ কাৰণে আমাৰ আজি কেবিনেটে ACTCক বা ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টক অনুমোদন দিছে।